হেল্ল' গাইজ, কালিৰ পৰা মানে বহুত মনটো হেপি ফিলিং হৈ আছে। কিয়নো জানিছে আৰু যিহেতু চৰকাৰী জব এটা পালোঁ পুলিচৰ। তো কালি পাৰ্টি চলি গ'ল আৰু ৰাতি 2টা বজালৈকে। তো কালি পাৰ্টি চলা মানে ব্ৰইলাৰ পেটু ঠেং মূৰাবিলাক আৰু আজি এতিয়া চাখনা বনাইছোঁ জলকীয়া আৰু ফুল আলু দি। তো গাইজ ফাইনেলি মানে বহুত ডাঙৰ এটা সপোন পূৰ হ'ল বুলি ক'ব লাগিব। একদম বহুত প্ৰাউড ফিল কৰিছোঁ মনত। তো কি ক'ম আৰু অসম চৰকাৰৰ বৰ্তমান বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়া আজি মই ৰেচিপিটো বনাইছোঁ আৰু ব্ৰইলাৰ চাখনা, পেটু মূৰা ঠেং, আৰু ইয়াৰ লগতে মাছো মানে 2টামান মাথা থাকি গৈছিলে কালি। মাছ ব্ৰইলাৰ গাহৰি যিহেতু আৰু লোকেল মুৰ্গীয়ে পাৰ্টি চলিলে। তো এয়া আজি ঠেং মূৰাবিলাক খাব পাইছোঁ আৰু কালিতো এইবিলাক খাবলৈ সময় নাই যিহেতু পাৰ্টি আৰু ৰাতি 2টা বজাত লাষ্ট খানা বহিছে। মানে হৈছিলে আৰু মানুহ 50-60টামান হৈছিলে আমাৰ গাঁৱৰ মানুহ, ওচৰ চুবুৰীয়া বংশ পৰিয়াল চবেই আৰু আনন্দ এমুঠি ভাত খালোঁ। আৰু মোৰ লগতে বাইদেউ ভিনদেউসকল চব আহি পালেহি। টেঙাখাত, দুলীয়াজান, চাবুৱা, আঘনিবাৰী, খোৱাং নাজিৰাপুৰীয়া, বামুণবাৰী সকলো মানে দুলীয়াজান আৰু ডিব্ৰুগড় চকিটিং আমলাপাটি সকলো মানে মোৰ পৰিয়ালৰ বাইদেউ ভিনদেউহঁত আহি গ'ল আৰু মোৰ নিজৰ কেইজনীও আহি গ'ল। তো ফাইনেলি গাইজ বহুত হেপি। কালি কি ক'ব আৰু এতিয়া মানে 6 তাৰিখে 26 তাৰিখে আৰু দিব আৰু খানাপাৰাত এপইণ্টমেণ্ট লেটাৰ। তো জুনৰ 1 তাৰিখৰ পৰা জইনিং আছে। ক'ত পঢ়ো নাজানো কি হয়। তো চাইছোঁ মোক আজি লাষ্টৰ ৰেচিপি বুলি ক'ব লাগিব। হয়তো মই ভিডিঅ'বিলাক এতিয়া দিবলৈ অলপ সময় নাপাবও পাৰোঁ, মানে যিহেতু অলপ এতিয়া ট্ৰেইনিং চলিব ন। ট্ৰেইনিঙৰ কিমান দিন চলে নাজানো, আৰু 6 মাহ 7 মাহ 9 মাহমান চলিব চাগে। তো গাইজ কোনে চাকৰি পালে মেছেজ কৰি জনাব, আৰু যিবিলাকে নাপালে সেইবিলাকে মন দুখ নকৰিব। ভৱিষ্যতে আৰু বহুত ইণ্টাৰভিউ হ'ব, চেষ্টা কৰি যাওক। চেষ্টাৰ ফল সদায় মিঠা হয় জানেই আৰু। তো গাইজ নোপোৱাবিলাকে মন দুখ নকৰিব আৰু চেষ্টা কৰি যাব। যিহেতু আমাৰ মামা আছে, আৰু মামা চৰকাৰ থকালৈকে আৰু চাকৰি একো চিন্তা নাই। বাকী কংগ্ৰেছৰ দিনত কি হয় নাজানো, ঘোচ ঘাচ বহুত চলিবও পাৰে। তো মামা আৰু স্বচ্ছ আৰু নিকাভাৱে বহুত দুখীয়া ঘৰ ল'ৰা ছোৱালী উপকৃত হৈছে। তো গাইজ আজিলৈ বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।